টেকনিক তো মই একজাক্টলি ক'ব নোৱাৰিম, দুটা কথা আছে। এটাতো ইণ্ডিয়ান নেভিৰ কথা হয়, কাৰণ কিমান বস্তু জনাব নজনাব আমি মানে বেছি প্ৰুভ কৰিব নোৱাৰোঁ। ছেকেণ্ড নম্বৰ টীম এতিয়াই মই গ'লোঁ, লগ পালোঁ, কালি ৰাতি আহি ইয়াত ৰেকি কৰিছিলে, আৰু এতিয়াও আমাৰ যে আই উইটনেছবিলাকৰ লগত কথা পাতিছে, নিশ্চয় ভালকৈ মানে অভিজ্ঞতা আছে নেভি আৰু NDRF SDRFত অভিজ্ঞতা মতে কাম কৰিব। মই মতলব কাম বাবে কৰিবলগীয়া বহুত বেছি নাই। মই কিন্তু আজি আশা কৰোঁ যে আকৌ আমি এটা নতুন ৰাতিপুৱা ষ্টাৰ্ট কৰিছোঁ। কিমানজন ছাৰ তেওঁলোকৰ সদস্য আছে, মানে এক্সপাৰ্ট আহিছে? এক্সপাৰ্ট মই ভাবোঁ নজনীয়া টীম আছে, আচ্ছা 9 মেম্বাৰ টীম আছে, আৰু ইকুইপমেণ্টছ আৰু সেইসববিলাক সফিষ্টিকেটেড লৈ আহিছে। আশা কৰোঁ, আৰু এট দ্য চেম টাইম ৱেডাৰো অলপ ভাল হৈছে, প্ৰতিকূল ৱেডাৰ আমি পাইছোঁ, মই আশা কৰোঁ যে আজি আকৌ আমি এটি লাগিম। ছাৰ পেৰেলি ছাৰ NDRF SDRF আৰু ছাৰ সকলোৱে কৰিব, সেইটোৱে মই এতিয়া এটা মিটিং নিচিনা ল'ম, অল যাতে প্লেন ৱেত কৰে আৰু গোটেই ষ্ট্ৰেচটো যাতে কাভাৰ কৰিব পাৰে। মেজিষ্ট্ৰেট ইনকোৱাৰী মই এতিয়ালৈকে ভবা নাই, কালি মই SP লগত ডিছকাছ কৰিছোঁ মেটাৰটো, SP যে নৰ্মেল FIR যে হয় সেইটো ল'বলৈ কৈছোঁ, আৰু ইনভেষ্টিগেশ্যন ষ্টাৰ্ট কৰিবলৈ কৈছোঁ আই উইটনেছবিলাকৰ লগত, আৰু বেকগ্ৰাউণ্ড কি আছে সেই ওপৰতো আমি এই বস্তুটো যেতিয়া পৰিয়ালটো পূৰা গুচি গ'ল বা ক'ত আছে এতিয়া ক'ব পৰা নাই, যেতিয়ালৈকে আমি ৰিকভাৰী নকৰোঁ তালৈ নিশ্চয় আমি সেই এংগলটো ওপৰত চিন্তা কৰিম, কিন্তু এট দিছ মোমেণ্ট মই কনচেনট্ৰেট কৰি আছোঁ এইটো ওপৰত। আৰু পুলিচ ইজ অলৰেডি ইনভেষ্টিগেটিং দ্য কেচ, পুলিচ ইনভেষ্টিগেট কৰি আছে, মেজিষ্ট্ৰেট ইনকোৱাৰীৰ ওপৰত আমি চাম, পুলিচ পৰা ডিছকাছ কৰি কিবা যদি তেনেকুৱা কথা বাৰ্তা আহে আমি মেজিষ্ট্ৰেট।